বন্ধুসকল, এয়া আমাৰ 2016 চনতে বামুনবাৰীত এই অফিচটো আমি অপেনিং কৰিছিলোঁ। গৈ থাকিলে হ'ল মাজে মাজে, কিন্তু বেয়া লাগে, মানুহ এনেকুৱা থাকেই আৰু, কোনো পৃথিৱীত একোৱে স্থায়ী নহয় অ' একো। এদিন মৰিব লাগিব, ল'ৰা ছোৱালীও স্থায়ী নহয়, চব মানুহো স্থায়ী নহয়, কোনো স্থায়ী নহয় পৃথিৱী একো স্থায়ী। গতিকে আমি এই অফিচটো প্ৰায় ইয়াৰ পৰা আমি সলনি কৰা হ'ব। ইতিমধ্যে আমি প্ৰায় যাবতীয় ব্যৱস্থা কৰি লৈছোঁ, অন্য এখন ঠাইলৈ যাব বামুনবাৰীতে। আমাৰ এখন চুপাৰ মাৰ্কেটত আছিল, পুনৰ আমাৰ এখন এল আৰ সোণোৱাল মাৰ্কেট, নতুন এখন মাৰ্কেট আছে বামুনবাৰীতে, তাতেই যাব, গুচি যাব। গতিকে এইটো আমাৰ জ্যোতিষীতে কাম কামবিলাক আমি সামৰি মাৰি লৈছোঁ ধুনীয়াকৈ। বাইদেউ কিবা ক'ব? মোৰ সন্মুখতে আচলতে ডেণ্টেল অফিচটো আছিলে, সেই ডেণ্টেল অফিচটোৰ কাষতে বাইদেউগৰাকী ইয়াতে আছিলে কৰ্মত অৱস্থাত, গতিকে গুচি যাম বুলি কোৱাৰ কাৰণে তেখেত অকণমান বেয়া পাইছে। কিমান বেয়া লাগিছে আপোনাৰ? এতিয়ালৈকে যোৱা নাই, আমি হেৰি কৰিছোঁহে, আমাৰ বিদায় লোৱা নাই নহয়, এতিয়ালৈকে বিদায় লোৱা নাই দেই বাইদেউ। এতিয়া আমি বস্তুখিনি চাফা কৰিছোঁ, বিদায় লোৱা টাইম আছে, এইটো খুলিম নহয় তেতিয়া, ইমান পটককৈ নাযাওঁ। বাইদেউৰ বেয়া লাগিছে, তেওঁ আচলতে আমি ওচৰতে থাকিম, টেনশ্যন ল'ব নালাগে, আমি সকলোৱে যোগাযোগ থাকিব, বিয়া হাতত থাকিব, যোগাযোগৰ হেৰি থাকিব, এনেকৈ যোগাযোগৰ ব্যৱস্থা থাকিব।